Namaskar, more channel or not to net a video, a potato hokoluke, punor bar, shogatam sanesu. Etia homo jose, ratipuar dosta tis, aromor fabulu video to aram hokorilo, dear to hekoloke sauk. Aru yakinte koton, zodia punaluke, ace and elder video kinisai, half I said, etia hela please video bro like, comment, corral, logote, apunalukor bondu, burger, logotia, agreeable. Video to say so. আৰু এতিয়া মই ভাবিছো বড়া চাউলৰ পিঠা বনাও মানে তিল পিঠা এইখিনি বড়া চাউল মই কালি ৰাতিয়ে টিয়াই ৰাখিছিলোঁ আৰু এইখিনি এতিয়া মই সাফা কৈ ধুই ইয়াতে এটা খৰাহিত এইখিনি টুকি ৰাখিম আৰু এইখিনি মই মিক্সিত পিছিম হেভাবে আপোনালোকৰ লগত ভিডিওটো শেয়ার কৰিম বুলি ভাবিলো বড়া চাউলৰ পিঠাগুৰি মিক্সিত পিছি মই কেনেদৰে তিল পিঠা বনাও এইখিনি ধুনিয়া কৈ ধুই লম এবাৰ ধুই লোৱাৰ পিছত এখিনি পানীখিনি টুক খাবৰ বাবে মই এটা খৰাহিত ৰাখি থম এতিয়া এখিনি মাছটো এনেদৰে খালি কৰি দিছো যাতে পানীটো হুহি যায় আৰু ইয়াৰ যিখিনি চাউলৰ পানীখিনি এনেদৰে মাছটো খালি কৰি দিয়াৰ পিছত তললৈ পানীখিনি যাব আৰু চাউলখিনি অলপ মানে হুকুৱাৰ দৰে হ'ব আৰু এইখিনি বগৰি মই আপোনালোকক আগৰটো ব্লগত দেখাইছিলো যে এটো টেমা এনেদৰে নিমখতি ৰাখিছিলো এতিয়া নিমখ পানীখিনি টুকি এইখিনি এনেদৰে কাহি লম তাৰ পিছত এইখিনি ৰদতিম গৈ ইয়া দেখিছে বগৰি যিটো অলপ দাহেছিয়া নিচিনা কেঁচা নিচিনা বগৰি আছিলে সেই বগৰিটো ধুনীয়াকৈ কোমল হৈ গ'ল নিমখত দিয়াৰ ফলত আৰু এইটো দেখিছেনে ভিতৰ যিটো মই ঠাৰিডাল যিহেতু ছিঙি দিছিলোঁ সেই ঠাৰিডালৰ যিটো ফুটা হয় সেইপিনেদি নিমখ পানীটো সোমাই গোটেই বগৰিটো নিমখীয়া হৈছে আৰু ভিতৰৰ পৰা ফুলি আহিছে এনেকৈ নিমখত দিলে আচাৰ বনাবলৈ হ'লে বগৰিখিনি কোমলো হয় আৰু খাবলৈও বহুতেই ধুনীয়া হয় আৰু চাউলখিনি দুঘণ্টা এনেদৰে পানীটো খাবৰ বাবে যিদৰে ৰাখিছিলোঁ মই ভিতৰত এতিয়া মই বাহিৰলৈ অলপ ৰদলৈ উলিয়াই দিলোঁ কিন্তু বেছিকৈ ৰদত দিব নোৱাৰি যিটো আমি ভাত খোৱা চাউল হয় যিটো মানে আমাৰ ভাত ৰন্ধা চাউল হয় সেই চাউলটোৰ পিঠাগুৰি খুনোতে আমি যিমানখিনি মিক্সিত খুনিবৰ বাবে ৰদত শুকুৱাই লওঁ তাতকৈ অলপ মানে তিতাকৈ ৰাখিব লাগিব সিমানখিনি শুকুৱাই দিব নোৱাৰি যিমানখিনি আমি ভাত খোৱা চাউলৰ পিঠাগুৰি খুনিবৰ বাবে শুকুৱাই লওঁ যিহেতু তিল দিয়া পিঠা বনাম সেইবাবে তিল অলপ ধুই এনেদৰে ৰদত দি লৈছোঁ এইখিনি চাউলখিনি মই বেছি শুকুৱাই নাই দিয়া কাৰণ বেছি শুকুৱাই দিলে কি হ'ব পিছত পিঠা নুঠিব এটা জোখত ৰাখি লৈছোঁ এনেদৰে সিমান শুকুৱাই দিয়া নাই আৰু এতিয়া মই চাউলখিনি মিক্সি জাৰ তাত ভৰাই লওঁ তাৰপিছত মিক্সিত পিচি ল'ম প্ৰথম এক নম্বৰত দিম তাৰপিছত দুই নম্বৰত আৰু একেবাৰে শেষত তিনি নম্বৰত দি মই পাঁচ মিনিটমান পিচি ল'ম এয়া আপোনালোকে চাওক ধুনীয়াকৈ এয়া গুড়া হৈছে ধুনীয়াকৈ এতিয়া এখন পেপাৰৰ ওপৰত চালনী দিছোঁ আৰু তাৰ ওপৰত পিঠাগুৰিখিনি দি মই চালি ল'ম এইখিনি পিঠাগুৰিখিনি আৰু এতিয়া এইখিনি এই বাতিটোতে ৰাখিম আৰু এইখিনি হাতৰ সহায়েৰে এনেকৈ হেঁচি হেঁচি টিপা মাৰি থৈ দিম আৰু এতিয়া এখন চাফা ৰুমাল এনেদৰে ধুই পেলাই চেপি লৈছোঁ এখন ধুনীয়াকৈ তিয়াই লৈছোঁ আৰু তিয়াই পেলাই ৰুমালখন চেপি লৈছোঁ চেপি লৈ এই পিঠাগুৰিখিনিৰ ওপৰত এনেদৰে দি দিছোঁ আৰু এনেদৰে অলপ হাতেৰে হেঁচি দিছোঁ আৰু এতিয়া ইয়াত এখন ঢাকনা দি এইখিনি মই পাঁচ মিনিট বা দহ মিনিটমানৰ বাবে ৰাখি দিম এইখিনি হৈছে তিল আৰু চেনি তিলখিনি ধুনীয়াকৈ ভাজি লৈ মিক্সিত পিচি চেনিৰ লগত লৈ লৈছোঁ আৰু এখন লোহাৰৰ টাৱা এনেদৰে গেছৰ ওপৰত উঠাই লৈছোঁ টাৱাখন লোহাৰৰ হ'লে কি হয় ধুনীয়াকৈ হয় পিঠাটো আৰু সোনকালেই হয় টাৱাখন যেতিয়া গৰম হয় আৰু ইয়াতে মই পিঠাগুৰিখিনি দি দিছোঁ এনেদৰে মই হাতেৰে দিওঁ কিছুমানে হেতাৰ সহায়ত দিয়ে বা চামুচৰ সহায়ত দিয়ে কিন্তু মই হাতেৰে দিহে ভাল পাওঁ Even though I'm so stressed out, everything just feels like a test that I feel.
so depressed. আৰু ইয়াই হৈছে মই মিক্সিত পিছা বৰা চাউলৰ পিঠাগুড়িৰে বনোৱা তিল পিঠা। মই আজি বনোৱা পিঠাখিনি লাহি নহ'লে অলপ ডাঙৰ ডাঙৰকৈয়ে বনাই ৰাখিলোঁ। আৰু আপোনালোকে যদি মিক্সিত পিচিবৰ বাবে ভয় কৰে বৰা চাউল, তেতিয়া ভয় কৰাৰ কোনো কাৰণ নাইকিয়া। চাউলখিনি মাথো বেছি তিতা হ'ব নালাগিব আৰু বেছি শুকাই গ'লে পিঠাটো নুঠিব। এটা জোখ আছে, তিতা আৰু শুকানৰ মাজৰ যিটো জোখ, সেই জোখটোত ৰাখি যদি আপোনালোকে মিক্সিত চাউলখিনি পিছে তেতিয়া আপোনালোকৰ মিক্সিটোও বেয়া নহয় আৰু পিঠাখিনিও ধুনীয়াকৈ উঠিব। এই চেনেলটোৰ ভিডিঅ'খিনি যদি আজি প্ৰথমবাৰৰ বাবে কোনোবাই চাইছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বাটনটো ক্লিক কৰি অল কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ থাকিল।